অসম আৰক্ষী সুপাৰি মাফিয়াৰ পৰা ধন দাবী কৰি জেললৈ যোৱাৰ পৰা আৰম্ভ কৰি কত যে কি কৰে অসম আৰক্ষীয়ে। এবাৰ অসম আৰক্ষীৰ বিষয়া নামিল পিয়াজ চুৰি ঘটনাত। আমি ভিজুৱেল প্ৰথমেই দেখুৱাম যে এইগৰাকী আৰক্ষী পোছাকত অহা এগৰাকী লোক আৰু তেওঁ নামিছে এবাৰ পিয়াজ চুৰত আৰু এই গাড়ীখনৰ পৰা তেওঁ পিয়াজ চুৰ কৰিছে। আমি দৃশ্যটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এগৰাকী অসম আৰক্ষী পোছাকধাৰী অসম আৰক্ষী কনিষ্টবল আৰু এই কনিষ্টবলগৰাকীয়ে ইতিমধ্যে নামিছে পিয়াজ চুৰত। এখন বাহন যিখন বাহনত দেখা গৈছে যে ধুবুৰী যি টাউন ধুবুৰী টাউনৰ 5 নং ৱাৰ্ডৰ এই বাহনখনত ইতিমধ্যে এগৰাকী ব্যৱসায়ীয়ে আনি থোৱা পিয়াজ চুৰত নামিলে। এইবাৰ এইগৰাকী অসম আৰক্ষী কনিষ্টবল ইতিমধ্যে পোছাক আমি দেখুৱাইছোঁ। প্ৰথমে আৰক্ষী বিষয়াগৰাকী যিগৰাকী আৰক্ষী কনিষ্টবল আৰু কনিষ্টবলৰ পোছাক আমি ইতিমধ্যে দেখুৱাইছোঁ কেনেধৰণে আৰক্ষী পোছাকত আহিছে নিশা আৰু নিশা আহি এয়া তেওঁ বাহনখনত উঠিছে। কেনেধৰণে উঠিছে আৰু তাৰপৰা তেওঁ পিয়াজ চুৰ কৰিছে। এইখন আচলতে পিয়াজৰ বাহন হোলচেল এগৰাকী হোলচেল ব্যৱসায়ী আৰু ব্যৱসায়ীগৰাকীয়ে আনি থোৱা পিয়াজ এনেধৰণে ৰাখি থৈছিল 5 নং ৱাৰ্ডৰ ধুবুৰী টাউনৰ 5 নং ৱাৰ্ডৰ এগৰাকী ব্যৱসায়ীয়ে আনি থোৱা এয়া পিয়াজৰ এখন টাৰ্ক আৰু পিয়াজৰ টাৰ্কত এগৰাকী আৰক্ষী বিষয়া উঠিছে। চাওক আমি দৃশ্যটো দেখুৱাইছোঁ কেনেধৰণে উঠিছে আৰু হাতত এটা বগা বেগ লৈছে আৰু বেগ লৈ গাড়ীখনৰ ভিতৰলৈ সোমাই গৈছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই দৃশ্যটো ধুবুৰী টাউনৰ 5 নং ৱাৰ্ডৰ দৃশ্য আৰু 5 নং টাউনৰ ৱাৰ্ডৰ দৃশ্য এয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ 5 নং ৱাৰ্ডৰ দৃশ্য। আৰু এনেধৰণে নিশা বগা বেগ লৈ এইগৰাকী আৰক্ষী পোছাকধাৰী কনিষ্টবল ইতিমধ্যে উঠি গৈছে ট্ৰাকখনৰ ভিতৰলৈ আৰু তিৰপাল কাটি এনেধৰণে পিয়াজ লৈছে। এয়া পিয়াজৰ টাৰ্কৰ পৰা পিয়াজ লৈ ইতিমধ্যে উধাও হৈছে আৰু কোনেও নেদেখাকৈ এনেধৰণে ছাতি লৈ তেওঁ পলাবলৈ চেষ্টা কৰিছে। আমি দৃশ্যটো পুনৰ দেখাইছোঁ এগৰাকী আৰক্ষী পোছাকধাৰী এগৰাকী কনিষ্টবল আৰু কনিষ্টবলগৰাকী এই কাণ্ড ইতিমধ্যে ৰাজ্যজুৰি চৰ্চাৰ বিষয় হৈ পৰিছে। পুনৰ লজ্জাজনক পেলাইছে অসম আৰক্ষীক কিয়নো আমি বাৰে বাৰে সম্প্ৰচাৰ কৰি আছোঁ বিভিন্ন বাতৰি কেনেধৰণে ধন দাবী কৰি আৰক্ষী জেললৈ গৈছে। চুপাৰী মাফিয়াৰ পৰা ধন দাবী কৰি জেললৈ গৈছিল আৰু তাৰ পাছত এইবাৰ পিয়াজ চুৰত নামিল এইগৰাকী আৰক্ষী। পুনৰ আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ কেনেধৰণে ধুবুৰী টাউনৰ 5 নং ৱাৰ্ডৰ এখন ব্যৱসায়ী এজন হোলচেল ব্যৱসায়ীয়ে পিয়াজৰ টাৰ্ক আনি ৰাখিছিল আৰু নিশা এইগৰাকী আৰক্ষী পোছাকধাৰী এনেধৰণে বাহনখনত উঠিছে আৰু হাতত এটা বগা মোনা লৈছে আৰু মোনা লৈ তেওঁ পিয়াজৰ বেগ কাটি এনেধৰণে পিয়াজৰ বেগ তেওঁ বেগৰ পৰা পিয়াজ লৈ উঠা হৈছে। এটা কথা সঁচা যে এই মুহূৰ্তত ৰাজ্যত যিধৰণৰ মূল্যবৃদ্ধি হৈছে পিয়াজৰ মূল্য যিধৰণে বাঢ়িছে তাৰ বাবে হয়তো এইগৰাকী আৰক্ষী বিষয়াই বা আৰক্ষী কনিষ্টবলে ইতিমধ্যে পিয়াজ কিনিবলৈ তেওঁ ধন নোহোৱা হৈছে। তেওঁলোকৰ দৰমহাই হয়তো তেওঁলোকৰ পিয়াজ কিনিবলৈ নাটনি হৈছে তাৰ বাবে এনেধৰণে পিয়াজ চুৰত নামিছে এইগৰাকী আৰক্ষী পোছাকধাৰী। আমি পুনৰ দেখুৱাম এইগৰাকী আৰক্ষী পোছাকধাৰী আপোনালোকে ভালকৈ চাওক কেনেধৰণে আৰক্ষী পোছাকধাৰী এইগৰাকী আৰক্ষী কনিষ্টবল ইতিমধ্যে টাৰ্কখনলৈ উঠিছে আৰু টাৰ্কখনৰ পৰা কেনেধৰণে তেওঁলোকে পিয়াজ লৈ গৈছে আমি দৃশ্যটো পুনৰ দেখুৱাইছোঁ। কাৰণ ইতিমধ্যে ৰাজ্যজুৰি যিধৰণৰ মূল্যবৃদ্ধিৰ কথা বাৰে বাৰে আহিছিল আৰু মূল্যবৃদ্ধিত হয়তো তেওঁলোকৰ দৰমহা পইচাৰে তেওঁ পিয়াজ ক্ৰয় কৰিব নোৱাৰা এটা অৱস্থা সৃষ্টি হৈছে যাৰ বাবে এইবাৰ পিয়াজ চুৰত নামিছে আৰক্ষী। আৰু এইগৰাকী আৰক্ষী পোছাকধাৰী এই মুহূৰ্তলৈকে চিনাক্ত হোৱা নাই। চি চি টিভিত সমগ্ৰ দৃশ্য বন্দী হৈছিল। যিগৰাকী ব্যৱসায়ীগৰাকীৰ যি দোকানৰ স্বত্বাধিকাৰী বাসগৃহত থকা এইটো যিহেতু চি চি টিভি আৰু চি চি টিভিত সমগ্ৰ দৃশ্য বন্দী হৈছিল। তাৰ পাছতে ইতিমধ্যে চৰ্চাৰ বিষয় হৈ পৰিছে কিয়নো যি সময়ত আৰক্ষী সংস্কাৰৰ বাবে জি পি সিঙে বিভিন্ন ধৰণৰ কঠোৰ নিৰ্দেশনা জাৰি কৰিছিল বিভিন্ন সময়ত সিদ্ধান্ত গ্ৰহণ কৰিছিল যিধৰণে উপাৰ্জনতকৈ যদি অধিক তেওঁলোকৰ আয় সম্পত্তি হয় তেনেহ'লে সেই সম্পত্তি থকা সেইগৰাকী আৰক্ষী বিষয়াৰ ক্ষেত্ৰতো কঠোৰ হোৱা হুংকাৰ দিছিল। তাৰ পাছত আমি দেখুৱাইছিলোঁ যে বজালি কেনেধৰণে চুপাৰী মাফিয়াক ধন দাবী কৰি চি আই ডি জালত অসম আৰক্ষী কেইবাগৰাকীও শীৰ্ষ বিষয়াৰ পৰা কনিষ্টবললৈকে ইতিমধ্যে চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে। এই বাতৰি যিহেতু চৰ্চা হৈ থকাৰ সময়তে আন এটা ভিডিঅ' ইতিমধ্যে চি চি টিভিত বন্দী হোৱা এই ভিডিঅ'টো ইতিমধ্যে চৰ্চা সন্মুখীন হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কেনেধৰণে পিয়াজ চুৰত নামিছে আৰক্ষী পোছাকধাৰী এইগৰাকী কনিষ্টবল ইতিমধ্যে পিয়াজ চুৰ নামিছে আৰু পিয়াজ চুৰৰ সমগ্ৰ ঘটনাৰ বিষয়ে এই যিগৰাকী ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী আছে কি কৈছে আমি ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে এই গোটেই সমগ্ৰ ভিডিঅ'টোৰ সন্দৰ্ভত কি কৈছে আমি তেওঁৰ মুখেৰে আপোনালোকক শুনাব বিচাৰিছোঁ।
ये जो हमारा ये मकान का मालिक है, ये लोग तो इधर ही रहता है और हम लोग का घर थोड़ा दूर है, हम लोग घर दूर जाके रहते हैं। तो गाड़ी हमारा कल आया, तो आने के बाद इधर हम लोग लगा के गया कि लेबर लोग नहीं है, अभी सुबह खाली होगा गाड़ी। तो सुबह गाड़ी खाली होगा, गाड़ी तो रहता ही ऐसा। तो गाड़ी रख के गया हम लोग, रात को 3:22 पर वो जो हम लोग सीसीटीवी फुटेज में देखा है कि पुलिस वाला एक खाकी वर्दी में आया और तिरपाल रस्सी खोला है, तिरपाल घुस के अंदर घुस के एक बैग लेके आया था, प्लास्टिक का बैग है, एक बैग लेके आया था, बैग के लेके अंदर घुस के वो जो प्याज का भरी होता है वो काट के उसमें से प्याज उठाया, उठाने के बाद वो उतार के आराम से इधर से चला गया। वो सीसीटीवी फुटेज में है। और सुबह हम लोग आके देखा है कि गाड़ी खुला है, ड्राइवर सब वो भी उठ के देखा कि गाड़ी कौन खुला है। तो हमारा जो ये घर का मकान का जो मालिक है उसको वो भी आया। क्या बोलेंगे ये घटना के बाद, क्या बोलेंगे? अभी ये घटना के बाद अगर मार्केट में किधर भी चोरी हो जाता है, लेकिन अभी पुलिस वाला ऐसा करेगा तो हम लोग किसके ऊपर भरोसा करेगा? पहचान में आया वो पुलिस वाला? पहचान में तो देखिए अभी तक तो नहीं आया है, क्योंकि अभी चेक करेगा, जो चेक किया है वो पुलिस वाला देखा है, मुंह अच्छे से नहीं देख रहा है क्योंकि रात का टाइम था। कितना शर्मनाक घटना है ये तो। अभी देखिए चोरी जो छोटा बड़ा नहीं होता, चोरी तो चोरी होता है। अभी ये छोटा थोड़ा सा लिया, लेकिन নিশা চুরি কার্যর আসলে সংগঠিত করেছিল, চুরি কাণ্ড সংগঠিত করেছিল এইগুলাকী আরক্ষী পোশাকধারী, ইতিমধ্যে আরক্ষী কনিষ্টবল। এই আমি পুনের দৃশ্যটা দেখাইছো, কিয়নো যে এটা কথা কব লাগিব, যেহেতু চর্চাত আছে বজালি কাণ্ড ইতিমধ্যে রাজ্যজুড়ি চর্চা, আরক্ষী তীব্র সমালোচনা করেছে, আরক্ষী আসলতে নাক কান কাটিছে বলে ইতিমধ্যে চর্চার বিষয় হয়ে থাকা সময়, এইবার পুনের আরক্ষী লাজ কান ইতিমধ্যে কাটি আরক্ষীর মুখত কলাচে খানিবলগা করেছে এটা পরিস্থিতি। এইগুলি আরক্ষী পোশাকধারী ইতিমধ্যে ব্যবসায় প্রতিষ্ঠানটির স্বত্বাধিকারীগুলি ইতিমধ্যে আরক্ষী কাক চাপিছে, আরক্ষী আই উপস্থিত হয়েছে ঘটনাস্থলীত আর গোটাই ঘটনা ইতিমধ্যে তদন্ত অব্যাহত রাখিছে। কোন আসলতে আরক্ষী পোশাকত এইগুলি কনিষ্টবল কোন আসে, কেনে ধরনের পিঁয়াজ চুর করেছিল এই গোটাই ঘটনা ইতিমধ্যে তদন্ত করব। কিন্তু এই গোটাই ঘটনার সন্দর্ভ যেহেতু ঘরের স্বত্বাধিকারী, আমি ইতিমধ্যে কোথাও যে এই যে ঘরের স্বত্বাধিকারী আসে, ঘরের স্বত্বাধিকারীগুলিয়ে যে সিসিটিভি প্রত্যক্ষ করেছিল, সিসিটিভিত কি প্রত্যক্ষ করেছিল, কেনে ধরনের প্রত্যক্ষ করেছিল, কিমান সময় প্রত্যক্ষ করেছিল, এই গোটাই ঘটনা সম্পর্ক কি কইছে আমি ঘরের স্বত্বাধিকারী মন্তব্য আপনার এই মুহূর্তে পুনের শুনাব বিচারিছো। पुरान आलू और प्याज का है, एक्चुअली ये घर मेरा है और इनका ये मेरे गोडाउन भाड़ा लिया हुआ। मैं सुबह जब सो के उठा तो ट्रक ड्राइवर ने मुझसे बोला कि ट्रक का तिरपाल खुला हुआ है, रस्सी खुला हुआ है। मैं बाद में ये दुकान खुला, यहाँ पे सीसीटीवी लगा हुआ है। जब मैं सीसीटीवी चेक किया जब तो वहाँ पे निकला 3:22 में एक खाकी वर्दी में एक मैन आया और आके ये रस्सी खोला, रस्सी खोल के तिरपाल खोल के अंदर इन किया टर्च लेके। उसके बाद भीतर से वो एक बैग में, अनुमान नहीं कर सकते कितना है, बट एक बैग में पूरा प्याज वगैरह लेके वहां से निकल के यहाँ से गया है। कौन था? हमारे ख्याल से जैसे वो खाकी वर्दी में था, पुलिस के आदमी था। पुलिस के आदमी था तो बोलेंगे कि ऐसे तो रात को डेली चोरी हो ही रहा है, तो पब्लिक चोरी करता करता आजकल देख रहा हूँ कि ये तो पुलिस ही चोरी कर रहा है, तो जिससे हम लोग सेफ्टी ये करते हैं, जो हमारा सेफ्टी करता है पुलिस वाला, अगर सेफ्टी नहीं देगा तो किसको तो पुलिस वाला अगर मतलब पब्लिक ही चोरी करता है, जो भी चोर रात को चोरी करता है। अभी देख रहा हूँ नया है कि पुलिस ही चोरी कर रहा है, तो हम लोग का जो सेफ्टी करता है, जो रात को ये करता है আরক্ষী নিরাপত্তা ক্ষেত্রত সদায় প্রশ্ন উত্থাপন হয়েছে, সদায় জনসাধারণে আরক্ষী নিরাপত্তার উপরে ভরসা করে আসলতে নিশা শান্তিরে টোপনি যার চেষ্টা করে। এই মুহূর্তে যেহেতু এই বাতরি যেটা প্রচার হয়েছে যে যে সিসিটিভিত আসলতে যেটো দৃশ্যবন্দী হয়েছিল যে আরক্ষী কেনে ধরনের নিশা এখন টার্কর পৰা পিয়াজ চুরত নামিছিল, আরক্ষী এনে ধরনের কাণ্ড ইতিমধ্যে ঘটনার পিছত ইতিমধ্যে রাইজ হসকিত হয়েছে, কারণ কেনে ধরনের নিরাপত্তা দায়িত্ব থাকা আরক্ষী এটা ভরসা করব তাক ইতিমধ্যে প্রশ্ন উত্থাপন হয়েছে। কিন্তু আরক্ষী পোশাকত প্রকৃততে এগারী কোন আসিল, কোন কনিষ্টবল আসিল, বা পরবর্তী সময় যেহেতু আরক্ষী কাক চাপিছে ব্যবসায়ীগী, আরক্ষী আই ঘটনাস্থলী ইতিমধ্যে উপস্থিত হয়ে গোটাই ঘটনা তদন্ত করেছে, পরবর্তী সময় তদন্তত কোন আহে, কোন আসলতে কনিষ্টবল আসিল, বা কোনে এই কাণ্ড সংগঠিত করেছিল, পিঁয়াজ চুরর কাণ্ড আসলতে কিয় করবলগা হল, কিয় পিঁয়াজ চুর করবলগা হল, পরবর্তী সময়ত আরক্ষী যেটা তদন্ত অব্যাহত রাখিছে আর তদন্তর পাছত যেটা আরক্ষী গ্রেপ্তার করব কোন আসলে সেইগী পিয়াসুর আরক্ষী, আমি পরবর্তী সময় জানাই যাম আর আপনাদের চাই থাকিব দ্য নিউজ প্লাস।